এই ডিমৌ নদীৰ মথাউৰিটো নিৰ্মাণ কৰা আজি 3 মাহে সম্পূৰ্ণ হোৱা নাই। 3 মাহ সম্পূৰ্ণ নোহোৱাৰ ফলত মানে ইয়াত যেতিয়া এতিয়া কিনকিনীয়া বৰষুণ দিছে, মথাউৰিটো দুই পাৰ খহি গৈছে। আমি ধুনমু গাঁৱৰ লগতে সমগ্ৰ পালেঙী চৰগুৱা অঞ্চললৈ এক ভাবুকি কঢ়িয়াই আনিছে এই ফাটকেইটাই। অনাগত দিনত এটা বানপানী যেতিয়া আমাৰ আৰম্ভ হ'ব, অনাগত দিনত আমাৰ গোটেই সমগ্ৰ পালেঙী অঞ্চল, চৰগুৱা অঞ্চল বানে প্লাবিত কৰিব। আমি এতিয়ালৈকে বৰ্তমান বিভাগীয় কৰ্তৃপক্ষই একো ব্যৱস্থা লোৱা নাই। আমি চৰকাৰক অনুৰোধ জনাইছোঁ, আমাৰ জলসম্পদ মন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যাতে ইয়াৰ বিহিত ব্যৱস্থা অতি সোনকালে লয়। কিমান দিন হ'ল বনোৱা এইটো? 3 মাহে সম্পূৰ্ণ হোৱা নাই। 3 মাহ কোনে বনাইছিলে, কিমান টকা আছিলে বাৰু এইটো? আমি শুনাত ধেমাজি এজন ঠিকাদাৰে বনাইছিলে, কিন্তু নাম ফলকত পৰিমাণটো লিখা নাই এতিয়ালৈকে। কিন্তু শুনামতে 1,80,00,000 বুলি শুনিছোঁ, কিন্তু বৰ্তমান 20,00,000 টকাও ইয়াত খৰচ হোৱা নাই। কাৰণ কি, তেওঁলোকে 20-25 দিনমান JCB ডাম্পাৰ লগালে, আৰু ডাম্পাৰ এদিনত যদি আপুনি হিচাপ উলিয়াবলৈ যায় খুব বেছি 20,00,000-30,00,000ৰ ভিতৰত তেওঁলোকে কামটো কৰি ইয়াৰ পৰা গুচি গ'ল। আমাৰ ডিমৌ মথাউৰিটো আমি যেতিয়া উদ্বোধন কৰে সেইদিনাখন গম পাইছিলোঁ যে প্ৰায় ওপৰ বেডটো 3 মিটাৰ কেইফুট হ'ব লাগে, প্ৰায় 10 ফুটৰ ওপৰত হ'ব লাগে। এতিয়া মথাউৰিটো ওপৰতোচোন বিশেষ নাইয়ে, আকৌ আগৰ পুৰণা মথাউৰিটো তেওঁলোকে আধাটো কাটি পেলালে, কাটি পিনি ওপৰত এনেই মাটিটো জাপি দিলে আৰু এতিয়া মাটিটো সম্পূৰ্ণ খহি গুচি গৈছে। ইয়াত মানে এতিয়া এনেকুৱা হৈছে, গোটেই পালেঙী অঞ্চলৰ কাৰণে এটা ডাঙৰ সমস্যাৰ সৃষ্টি হৈছে।